সীমান্তৰ হিউম পাইপেৰে ভাৰতত প্ৰৱেশ বাংলাদেশী হিউম পাইপেৰে বাংলাদেশলৈ খৰপৰা চোৰাং গৰু ভাৰত বাংলা সীমান্তৰ মদনপুৰত গৰু চোৰৰ গোপন পথ করিমগঞ্জ জেলার ভারত বাংলা সীমান্তর মদনপুরের হাবির মাজত কাইটিয়া তারর পর প্রায় দশ পনেরো ফুট তলত থাকা হিউম পাইপেরে ভারতত বিনা দ্বিধায় প্রবেশ করে বাংলাদেশি ভারতর পর সরবরাহ করা হয় চোরাং গরু ভালদরে মন করক সীমান্তর এই স্থানত তীক্ষ্ণ দৃষ্টি থাকে বিএসএফর কিন্তু বিএসএফৰ চকুত ধুলি দি পানী যোৱা হিউম পাইপেৰে নিৰ্বিঘ্নে ভাৰতৰ ভূমিত প্ৰৱেশ কৰে বাংলাদেশী নাগৰিকৰ লগতে গৰু চোৰ নীলাম বজাৰ আৰক্ষী আটক কৰা দুই বাংলাদেশীয়ে দিয়া এই স্বীকাৰোক্তিৰ পাছতেই বুধবাৰে আৰক্ষীয়ে দুই গৰু চোৰক লগত লৈ উপস্থিত হ'ল মদনপুৰৰ সেই স্থানত দুই গৰু চোৰে দেখুৱালে ভাৰতত প্ৰৱেশ কৰা গোপন পথ চাওক হাবিৰ মাজত প্ৰায় তিনি ফুট প্ৰস্থ আৰু বিশৰ পৰা পঁচিছ ফুট দীঘল এই হিউম পাইপেৰে ভাৰতত প্ৰৱেশ কৰে বাংলাদেশী লগতে গৰু চোৰে এই পাইপৰ মাজেৰে ভাৰতৰ পৰা বাংলাদেশলৈ নিয়ে চোৰাং গৰু পেট্ৰলিং হতি হে উচকে দহ চে পোন্ধৰ ফিট নিচে ঝাড়িয়ো কে বীচ মে হতা হে তো বহুত আসানি চে আইডেণ্টিফাই নহি কিয়া যা সকতা উচকা ডায়ামিটাৰ হে ৱো তিন ফুট কে আসপাস কা হে और लेंथ आप मान लीजिए 20 से 25 फीट के लंबा होगा पहाड़िया हिमांत और बृहत इलाका ऊपरी भागत से काइटिया तारर बेर किंतु भारत और पानी बांग्लादेश लई जाबोलई व्यवस्था আছে 65 तक कयो अधिक ह्यूम पाइपर এই হিউম পাইপেৰে কেতিয়াবা হাতত মাৰণস্থলৈ বাংলাদেশী প্ৰৱেশ কৰে একাংশ স্থানীয় গয়াৰ সহযোগত পূৰ্বে কাটাতাৰৰ ওপৰে গৰুখৰ পৰা কলৰ ভূৰত গৰু খৰপৰা হেৰি বৰ্তমান গৰু চোৰৰ দলে এই হিউম পাইপেৰে খৰপৰা অব্যাহত ৰাখিছে চোৰাং গৰুৰ নেচুৰেল গেপছ হে যিছে পানী ইণ্ডিয়া চে বাংলাদেশ ফ্ল' হোতা হে উচমে যো হিউম পাইপ কলভাৰ্ট হোতে হে উচকো ইউজ কৰকে য়ে লোক বীচ বীচ মে ইণ্ডিয়া মে এণ্টাৰ কৰতে হে আপনে সাথ আৰ্মছ ৰখতে হে আৰু কবি কবি আপনে সাথ ৱাপাস কেটল বি স্মাগল কৰকে লৈ যাতে হে গৰু চোৰৰ ভাষ্যতে ভয়ংকৰ তথ্য প্ৰমাণিত হোৱাৰ পিছত নিৰাপত্তা ব্যৱস্থাক লৈ শংকিত হৈছে বিভিন্নজন নিৰাপত্তাৰ দায়িত্ব থকা বি এছ এফো পৰিছে অস্বস্তি কালভাৰ্টৰ যে পানী যোৱা মানে কালভাৰ্টৰ ভিতৰত যে মানুহ বাংলাদেশী মানুহ বা আমাৰ ইয়াত অহা যোৱা কৰিছে আৰু সেই কালভাৰ্টৰ মাজেদি এই গৰুবিলাকে লৈ গৈছে সেইটো দেখি মই নিজেই আচৰিত হৈছোঁ গৰু চোৰৰ এই পথ পোহৰলৈ অহাৰ পিছতেই সীমান্তৰ নিৰাপত্তাৰ ব্যৱস্থা অধিক কটকটীয়া কৰিছে বি এছ এফে কৰিমগঞ্জৰ পৰা গৌৰীশ নন্দী নিউজ 18 অসম নৰ্থ ইষ্ট